কি সময়ে সোধালে তুমি ও কাঞ্চন কাঞ্চনে কি সপোনে আমনি কৰিছে কবানে তুমি ও কাঞ্চন কাঞ্চন কিনো পালা হেরুৱালা জীৱন বাটতে মই তোক পঢ়িবলৈ কৈছিলো নে নাই? কাপোৰযোৰ খুলি থ, আকৌ পঢ়াত ধৰ। আৰে পইচা ঘটিবলৈ মই দোকান দিয়া নাইতো। দেউতাই মোৰ নামত থৈ যোৱা পইচা কেইটা কিবা কৈ বিজনেছত লছ কৰি শেষ কৰিব লাগে। তোমাৰ হেয়াৰ ষ্টাইলটো বঢ়িয়া লাগিছে। মোৰো চুলি দীঘল আছিল বুইছা, দেখা কালত কাটি দিলো। ওকণিৰ উৎপাত নহয় অ, সেই প্ৰশ্নটোৰ উত্তৰ দিদি নহয় মাহী, মই ভাগৰি গৈছোঁ। আৰু মোৰ চকু দুটা কিতাপৰ মাজত ইমানেই ডুবি গৈ থাকিলে লাইফত যে বেলেগ বস্তু চাবলৈ মই সময়ে নাপালোঁ। আমাৰ ভাগিনৰ দৰে ছোৱালী তুমি নাপাবা বুজিছা। আমাৰ গাঁৱৰ আশে পাশে দহখন গাঁৱলৈকে আমাৰ ভাগিনৰ কীৰ্তিকলাপৰ আলোচনা হয়। মামা তুমি চিগাৰেট খাইছা? নাই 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 নাই, এও দিছে। আপুনি মোৰ মামাক চিগাৰেট কিয় খুৱাইছে? আপুনি খাওক, কথা নাই, কিন্তু মোৰ মামাক কিয় খুৱাব? ব'লা ইয়াৰ পৰা, চহৰলৈ আহিয়ে স্বভাৱ নষ্ট হ'লেই। আহা, গুৱাহাটী আহিছিলাহে, বদমাচি আৰম্ভ হ'লেই, এনেকৈ হ'লে পঠিয়াই দিম। কিন্তু কি হ'ল, মামা ভাগিনৰ মাজত কাজিয়া লাগিলেই নেকি? এই মামাই সৰু ল'ৰা ছোৱালীৰে কেতিয়াবা কেতিয়াবা বদমাচি কৰি দিয়ে, শাসন কৰি দিওঁ আৰু। অ' শুনকচোন, আমি এঠাইৰ পৰা আহোঁ। কলৈ যোৱা? মোৰ ৰুমৰ পৰা আহোঁগৈ বস্তু বাহিনী থৈ। ঠিক আছে, যোৱা বাৰু, সোনকালে আহিবা দেই, পূজা আৰম্ভ হ'ব এতিয়া। অ' ধীৰ, চা শুনচোন, তই এখেতসকলক অকণমান লৈ যাচোন। চা, এখেতসকল আজিহে আহিছে, ৰাস্তা ঘাটবোৰ চিনি নাপাবও পাৰে দেচোন। গৃহবন্দীৰ পৰা মুক্ত হোৱা চান্স এটা পাইছা, নেযাওঁ বুলিনো কয় ভাল নেকি? চিগাৰেট খাব নেকি? নাই নাই, আজি ভুলতে এবাৰ মুখত দিলোঁ, আৰু কেতিয়াও নিদিওঁ। কথা এটা কওঁ, চিগাৰেট খোৱা মানুহৰ উঞ্চালে গম পায়, আৰু যদি আপুনি চিগাৰেট চিগাৰেট কৰি থাকে মই আপোনাৰ মাৰ আগত কৈ দিম আপুনি চিগাৰেট খাই বুলি। বা ভয় খাই গ'লো দেই মই। এই ৰখোৱা ৰখোৱা ৰখোৱা, পাই গ'লো পাই গ'লো। মামা তুমি ইয়াতে ৰোৱা, মই কথা পাতি আহি আছোঁ। যা। অধীৰ যে থাকিল সেইটোৱে মোৰ বৰ ভাল লাগিল। মই জানো তাক তইহে বুজাব পাৰ, কাৰো কথাই সি নুশুনে। তোমালোকে না তাক অকল দমন কৰিবলৈ জানা, বুজাৰ চেষ্টা কেতিয়াও নকৰা। সি আমাক বুজে, আমি যে তাক বুজিব লাগে। মা, দায়িত্ববোৰ ডাঙৰৰ আগত। তই মিছাকৈ তাৰ হৈ ওকালতি কৰি আছ। তুমিওতো তাৰ হৈ ওকালতি কৰা মা, দেউতাৰ আগত। মোৰ ভয় লাগে হো, দেউতাৰে যদি তাক ত্যাগ কৰি দিয়ে মই তাৰ হৈ ওকালতি কৰোঁ, কিন্তু তাৰ মানে এইটো নহয় যে মই তাক সমৰ্থন কৰোঁ। তোৰ গাত থকা এভাগ গুণো তাৰ গাত নাই, সেইটোতো তোমাৰ চবতকৈ ডাঙৰ সমস্যা মা। তুমি ভাবা যিবোৰ মানুহ মোৰ দৰে বা দেউতাৰ দৰে হয় সেই মানুহখিনিহে গুণী। মোৰ ভালো লাগে
ভাইৰৰ প্ৰতি তোৰ মৰম দেখি। কিন্তু কি জান, সত্যটো সদায় সত্যই। তোমালোকে নুবুজিবা মা, আজি নীৰৱ যদি নীৰৱ হ'ব পাৰিছে তাৰ আঁৰত অকল অধীৰ আছে, নহ'লে প্ৰকৃতি সৰণ্যাতে নীৰৱ নিশেষ হৈ গৈছিল। নীৰৱ বেটিং কৰিবি নে বলিং? হেৰি, নীৰৱক বিয়ালৈ নিনিও নহলে দিয়ক, সি ঘৰতে থাকক। সেইটোৱেইটো, কিমানক কিমান প্ৰশ্নৰ উত্তৰ দিবা, নিনিয়াটোৱে ভাল হ'ব। এটা সময় মই তোমালোকৰ বাবে বুজা আছিলোঁ, আৰু আজি অধীৰ বুজা হৈছে। যেতিয়া মই বুজা আছিলোঁ সেই সময়ত মোৰ কাষত আছিল অধীৰ, আৰু আজি অধীৰৰ কাষত মই আছোঁ। তাৰমানে ভাগিনীৰ লগত আপুনি থাকিব? হেৰা, মোৰতো মন নাছিলেই, বহুত ব্যস্ত মানুহটো। কিন্তু তাই হেনেৰে, তাই বোলে চাকৰি এটা চৰ্তহে কৰিব যদি মই থাকোঁ। তাই ইয়াত থাকিব, এই মই অকণমান সেই আগত। কোনখিনি? এই ইয়াৰ পৰা অলপ আগত, এই এই যে পাণ দোকানখন দেখিছা, পাণ দোকানখনৰ পিছফালে। পাণ দোকানটো ইয়াত বহুত আছে। সেইটো হয়, আমি গাঁৱৰ মানুহ যে, গাঁৱত পাণ দোকান এখনেই থাকে। তাই পলম কৰিলে দেখোন, সিফালে পূজা আৰম্ভ হ'বই। যিমান পলম কৰে মোৰ কাৰণে সিমানেই ভাল, তাইক ফোন কৰি কৈ দিয়ক নহ'লে, বেছি খৰদৰ কৰিব নালাগে। এ শুনাচোন, সময় আছে যদি আচল কথাটোকে পাতোঁ। এৰা, তোমাৰ লগৰ কোনোবা আছে নেকি হে এইবোৰ মদ ভাং নোখোৱা? তাই মদ শুই, তাই মদ উঠা, যাৰ চৰিত্ৰত ক'লা দাগ নাই, বেংকত টকাৰ অভাৱ নাই, এই এনেকুৱা কোনোবা আছে যদি ক'বাচোন মোৰ ভাগিনৰ বাবে। এনেকুৱা মানুহ গুৱাহাটীত এজনেই আছে। কোন? মোৰ দুই মিনিটৰ ডাঙৰ ভাই নীৰৱ। নীৰৱ? হ'ব দে, তই মন মাৰি থাকিব নালাগে, কিবা নহয় কিবা ব্যৱস্থা এটা ক'ৰবাত হ'ব। অ' মই গৈ আছোঁ, ৰ, কিবা এটা সৰু প্ৰব্লেম হৈছে, মই গৈ আছোঁ। ঠিক আছে, অঁ। মানুহবোৰৰ যে কথাৰ ঠিকেই নাই, প্ৰথমতে ক'লে ৰবিবাৰে আহিবলৈ, আৰু এতিয়া কৈছে পোন্ধৰ দিনমান লাগিব ৰুম খালী হওঁতে। হেৰা, এই পোন্ধৰ দিনমানৰ কাৰণে ক'ৰবাত কিবা ব্যৱস্থা এটা হ'বনে বাৰু? কিবা এটা ব্যৱস্থা হৈ যাব, ৰ'ব, চিন্তা নকৰিব। কিন্তু ব্যৱস্থা হ'লেই নহ'ব, সু ব্যৱস্থা হ'ব লাগিব, নহ'লে ভিনদুৱে গাঁৱলৈ উভতাই লৈ যাব। তুমিয়েই বোলে এইখন ঘৰৰ মেইন মানুহ? কোনে ক'লে আপোনাক, বহকচোন। নহয় মানে মই ক'ব খুজিছোঁ, তোমাৰ দেউতাৰ অৱসৰ লোৱাৰ পিছততো এইবোৰ তোমাৰেই হ'ব। নহয়, অধীৰ আৰু মই আমি দুয়ো আছো, যি আছে আমাৰ দুয়োৰে। মই শুনিছোঁ অধীৰ বোলে এবছৰ মানৰ পিছত হিমালয়লৈ যাব একেবাৰে। এই পাঠবোৰ চাগে আপোনাক অধীৰে পঢ়াইছে। চাওক,
অধীৰ যদি মন যায় সি মংগল গ্ৰহলৈ কিয় যাব, কিন্তু কি কৰিব, তাত সি মাটি বিচাৰি পোৱা নাই। বাৰু এইবোৰ বাদ দিয়া, সেই নহয় মই শুনিছো তুমি বোলে বেয়া বস্তু একো নোখোৱা। পিছে আপুনি এইবোৰ কথা মোক কিয় সুধিছে? নহয় মানে মোৰ ভাগিনীজনী আছে কাঞ্চন, জানো কাঞ্চন, তাৰমানে বৰ ভাল ছোৱালী বুজা, বৰ ভাল ছোৱালী। সেইটো কিন্তু মায়েও কয় ভাল ছোৱালী বুলি। বাৰু আপুনি অলপ ৰওক, মই ফ্ৰেছ হৈ লওঁ। ভৱিষ্যতে যদি দুয়োৰে মাজত কিবা মতানৈক্য ঘটে, যাৰ সম্ভাৱনা মই দেখিছো, আপুনি কি কৈছে, হবই নোৱাৰে, হবই নোৱাৰে বুলি কৈ নিজৰ মনক সান্ত্বনা দিয়াৰ চেষ্টা নকৰিব। যদি দুয়ো ভাতৃৰ মাজত সংঘাত হয়, তেনেহলে সকলো শেষ হৈ যাব। কিবা সমস্যা আছে নেকি কওক, কি আছে মোৰ দুটা ল'ৰাৰ ভৱিষ্যতত? মই ভৱিষ্যত ক'ব নোৱাৰো, ভৱিষ্যতৰ এটা ইংগিতহে দিব পাৰো। আপোনাৰ দুইজন ল'ৰা স্বভাৱতে এজন আনজনৰ বিপৰীত, এজন যদি পূব আনজন পশ্চিম, এজন যদি জলৰ দৰে শীতল আনজন অগ্নিৰ দৰে উত্তপ্ত। আপুনি ঠিকেই কৈছে, সেইটোৱেই মোৰ চিন্তা। একেটা সময়তে জন্ম লৈ, একেটা সংস্কাৰতে ডাঙৰ হৈ দুয়োটা এনেকুৱা ভিন্ন হ'ল কিয়? জল আৰু অগ্নি দুয়োটা তত্ত্বই আমাৰ বাবে প্ৰয়োজনীয়। দুয়োৰে চৰিত্ৰ ভিন্ন হ'লেও দুয়োৰে মাজত আছে যথেষ্ট মিল। যেতিয়ালৈকে এই মিলাপ্ৰীতি অটুট থাকিব, তেতিয়ালৈকে এই ঘৰখনৰ স্থিৰতা থাকিব। কিন্তু ভৱিষ্যতে যদি দুয়োৰে মাজত কিবা মতানৈক্য ঘটে, যাৰ সম্ভাৱনা মই দেখিছো, আপুনি কি কৈছে, হবই নোৱাৰে, হবই নোৱাৰে বুলি কৈ নিজৰ মনক সান্ত্বনা দিয়াৰ চেষ্টা নকৰিব। যদি দুয়ো ভাতৃৰ মাজত সংঘাত হয়, তেনেহলে সকলো শেষ হৈ যাব। এজন দুৰ্বল আৰু এজন শক্তিশালী যোদ্ধাৰ মাজত হোৱা যুদ্ধত সিমান বিনাশ নহয় যিমান বিনাশ দুজন সমকক্ষ বীৰৰ মাজত হোৱা যুদ্ধত হয়। কিবা প্ৰতিকাৰটো আছে? মহাদেৱৰ প্ৰতি ভক্তি, দুয়োৰে বিবাহৰ যোগ চলিছে, গতিকে বিবাহৰ ব্যৱস্থা কৰক। মহাদেৱৰ প্ৰতি ভক্তি থকা কোনো সংস্কাৰী ছোৱালী যদি এই ঘৰখনলৈ বোৱাৰী হৈ আহে, তেতিয়াহে এই ঘৰখনৰ মংগল সাধন হ'ব পাৰে। বুঢ়াৰ মনটো শেষেই নহয়, আজি বহুত দিনৰ মূৰত পূজা কৰিবলৈ পালে নেকি, পুৰা ফ্ৰাষ্ট্ৰেশ্যন বাহিৰ কৰি দিছে। আমুকাৰ মাকে আমাৰ ঘৰলৈ গৈ নিমন্ত্ৰণ দি আহিছিল, মই ঘৰৰ মানুহজনী হৈ এতিয়া আলহীৰ ৰুমত থাকিম নেকি? এদিনতে খেদোৱাৰ ব্যৱস্থা কৰিব লাগিব সেইজনীক। আমুকাৰ মাকে আমাৰ ঘৰলৈ গৈ নিমন্ত্ৰণ দি আহিছিল,
সেইবাবেহে দেউতা ইয়ালৈ পূজা কৰিবলৈ আহিছে। ফ্ৰাষ্ট্ৰেশ্যন দূৰ কৰিবলৈ অহা নাই। কি অভদ্ৰ ল'ৰা, গাঁৱত এনেকে কোনোবাই দেউতাৰ কথা ক'ব লাগিছিল, মোক ভাঙি দিলো হয়। বাপৰে, ডেঞ্জাৰ বস্তু দেখোন। আপুনি পূজাত ব্যস্ত হৈ থকাৰ কাৰণেহে কোৱা নহল। সিহঁতে তেনেকুৱা কিয় কৰিলে? কাঞ্চনৰ আগত সেই বস্তুত যিজনী ছোৱালীয়ে চাকৰি কৰি আছিল তাই ঘৰটো এৰি দিয়া নাই, পোন্ধৰ দিনমান লাগিব বুলি কৈছে। আমি জোৰ দিয়াত চাৰিদিনতে এৰি দিম বুলি কৈছে। এই চাৰিদিন কি কৰিব? মই কথা পাতিব লাগিব তেওঁলোকৰ লগত। আপুনি কথা পাতি একো লাভ নাই, ছোৱালীজনীকতো আৰু গতিয়াই উলিয়াই দিব নোৱাৰি। তেনেহলে কাঞ্চনক ইয়াৰ পৰা লৈয়ে যাওঁ নেকি? যদি থকাৰ ব্যৱস্থাই নহয় চাকৰি কেনেকৈ কৰিব? চাৰিদিনৰ কথাহে, ক'ৰবাত কিবা এটা ব্যৱস্থা কৰিব লাগিব। কাঞ্চন আমাৰ ইয়াতে থাকিব পাৰিব। বীণা, বৌয়ে কিন্তু এইবিলাক ভাল কাম কৰা নাই। প্ৰথমতে দাদাক নজনোৱাকৈ পূজা পাতিলে, এতিয়া আকৌ ঘৰখন ধৰ্মশালা কৰিবলৈ লৈছে। তেনেকৈ কিয় কৈছা? ইমান দূৰৰ পৰা আহিছে, ৰাতিটো থাকিবই দিয়াচোন। সেইটো বাৰু ঠিকেই আছে, কিন্তু পূজাৰীৰ জীয়েকজনী চাৰিদিনলৈকে ইয়াতে থাকিব বোলে। বাইদেউ সদায় কাৰণে বোৱাৰী কৰি ৰাখিব যেন পাওঁ। এতিয়া মোৰ নিজৰ ৰুমটো এৰি দিব লাগিব সেইজনীৰ বাবে। তোমাৰ ৰুমটো ধুনীয়া যে, সেইকাৰণে কৈছে কিজানি। মই ঘৰৰ মানুহজনী হৈ এতিয়া আলহীৰ ৰুমত থাকিম নেকি? এদিনতে খেদোৱাৰ ব্যৱস্থা কৰিব লাগিব সেইজনীক। কি বিয়া পাতিব দিছে? কাম আৰম্ভ কৰিছোহে মা, এইবোৰ সোমাব মন নাই দে মোৰ এতিয়াই। তোৰ মন থাকক নাথাকক, তোৰ বিয়া মই এবাৰ পাতিমেই। চা, সকলো বস্তুৰে এটা উপযুক্ত সময় থাকে, আৰু তোৰ এতিয়া সেই উপযুক্ত সময় হৈছে। তোৰ দৰে যোগ্য ল'ৰা এজনৰ কাৰণে ছোৱালীৰ অভাৱ নহয়, কিন্তু তাৰ মাজৰ পৰা উপযুক্তগৰাকী বিচাৰি উলিওৱাটোহে টান। তই মোক না নকবিচোন। মই জানো তই বিয়াৰ কথা আৰু দুই তিনি বছৰৰ পিছতহে ভাবিবি, কিন্তু তোকে জন্ম দিয়া মাৰজনীৰ কাৰণে তই দুই তিনি বছৰৰ পিছত ভাবিবলগীয়া কামটো এতিয়াই ভাবিব নোৱাৰনে? ৰ'বাচোন মা, মোক অলপ সময়টো দিয়া। এটলিষ্ট এটা কাম কৰ, আজি ৰাতিটো দিয়া, ৰাতিপুৱালৈ জনাম। মই জানো তোৰ উত্তৰ হায়েই হ'ব, ইয়াৰ পিছত আকৌ দেউতাক মান্তি কৰাবলৈ আছেই নহয়। মই কিন্তু এতিয়ালৈকে হা কোৱা নাই দেই মা, যি হ'ব ৰাতিপুৱা গম পাবা। কিনো পালা হেরুয়ালা জীবন বাতন